বস্তুকে আমি এখন চৰকাৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰ এটা সিদ্ধান্ত লৈছিলে চৰকাৰী কামৰ কাৰণে যদি ক'ৰবাত মাটি লাগে সেই সিদ্ধান্তটো ডি চিয়ে ল'ব পাৰে টাউন এৰিয়াত নহয় গাঁও এৰিয়াত সেইটো গভৰ্ণমেণ্টলৈকে যাব নালাগে গভৰ্ণমেণ্ট মানে ছেক্ৰেটেৰী দিছপুৰ অখিল গগৈ ডাঙৰে কথাবিলাক নাজানে তেওঁৰ সেইটোৱে প্ৰব্লেম তেওঁ অলপ মানে চব জানতা কিন্তু প্ৰেক্টিকেলি নাজানে তেখেত বিধায়ক হিচাপে নতুন কেতিয়াবা আমাক সুধিলেওতো আমি কৈ দিম মানে নিয়মটো আকৌ কৈছোঁ এল এ চি বৰ্ডত তাতে তেতিয়া চাৰ্কুল অফিচৰ পৰা নিয়ম আহে প্ৰপ'জেলখিনি পাছ কৰিব পাৰে নকৰিব পাৰে ধৰি ল'লোঁ মোৰ জাগিৰোডত কোনোবা এটা অনুষ্ঠানত মাটি দিব লাগে লাগিছে বুলি চাৰ্কুল অফিচাৰে তাত দিলে আমি দুই চল্লম কমে দিব লাগে যদি দিব লাগিব তাত থকা কমিটিখনে দিব নালাগে যদি আমি কেঞ্চেল কৰিম সেইটো নিয়ম তাৰপাছত যাব আকৌ ছেক্ৰেটেৰিয়েটলৈ যাব ফাইলটো ছেক্ৰেটেৰিয়েটৰ পৰাহে ফাইলটো এপ্ৰুভ হ'ব সেইটো দিব মিনিষ্টাৰে মুখ্যমন্ত্ৰী ডাঙৰীয়া 2001 চনৰ পৰা বিধায়ক অসমৰ সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ মন্ত্ৰী মুখ্যমন্ত্ৰী হিচাপেও অতি সফল হৈছে গতিকে তেখেততকৈ অখিল গগৈ ডাঙৰীয়া বহুত নাজানে এতিয়া নাজানা কথা আমাৰ পৰা সুধিলে আমি কৈ দিওঁ বাংলাদেশী ৰক্ষকটো হয় আপোনালোকে নাজানে নেকি অখিল গগৈ ডাঙৰীয়া আহাবাৰটো লৰাই চামতো ইলেকশ্যন খেলিব পাৰে আহাবাৰ তেওঁ ক'ৰবাত বৰপেটা বা ধুবুৰী কোনোবা সমষ্টিত তেওঁ ইলেকশ্যন খেলাত কোনো ডাঙৰ ঘটনা নহয় তেওঁ খেলি দিব পাৰে তাত তেওঁ জনপ্ৰিয় বহুত আৰু বাংলাদেশৰ মূলৰ মানুহে তেওঁকতো তেওঁলোকৰ ত্ৰাণকৰ্তা বুলি ভাবেই সেইটো ফেচবুক টুইটাৰটো আপোনালোকে দেখিয়ে থাকে ফেচবুক টুইটাৰটো দেখিয়ে থাকে আৰু মনত নাই জানো যে কাজিৰঙাত যেতিয়া আমি বেদখল মুক্ত কৰিব গৈছিলোঁ একদম যে বেৰিকেডৰ ওপৰত উঠি লৈছিলে যেতিয়া সন্দেহযুক্ত মানুহক আমি খেদিবলৈ গৈছিলোঁ বেৰিকেডত উঠি এখন হাত দুখন এনেকৈ দিছিল তেনেকুৱা দেখা নাছিলে জানো গতিকে তেওঁতো বাংলাদেশী ৰক্ষক হয়েই আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দল।